উত্তৰ পূবৰ বাবে সুকীয়া নিয়োগ নীতি আৰু চৰকাৰী বেচৰকাৰী প্ৰতিষ্ঠানত 100% থলুৱাক নিযুক্তি দিয়াৰ দাবী কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। এই ক্ষেত্ৰত পৰিষদে জেঠ মাহৰ পৰাই ৰাজ্যজুৰি বিভিন্ন প্ৰতিষ্ঠানত চৰমপত্ৰ প্ৰদান কৰিব আৰু প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব। গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত এই কথা সদৰি কৰে পৰিষদৰ কৰ্মকৰ্তাই। উত্তৰ পূব ভাৰতৰ বাবে সুকীয়া নিয়োগ নীতিৰ দাবীত প্ৰধানমন্ত্ৰী, বিৰোধী দল, কেন্দ্ৰীয় সংসদলৈ দাবী পত্ৰ প্ৰেৰণ কৰিব বুলি পৰিষদে ঘোষণা কৰে। সংবাদমেলখন সম্বোধন কৰি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সভাপতি মনোজ বৰুৱাই কয়, ব্যক্তিগত প্ৰতিষ্ঠানসমূহে হওক বা অসম বা উত্তৰ পূৰ্বাঞ্চলত কৰ্মৰত যিসমূহ কেন্দ্ৰীয় অৰ্ধকেন্দ্ৰীয় প্ৰতিষ্ঠান আছে, সামগ্ৰিকভাৱে গোটেই প্ৰতিষ্ঠানসমূহতে অসম বা উত্তৰ পূৰ্বাঞ্চলৰ থলুৱা যুৱক যুৱতী বাৰম্বাৰ বঞ্চিত হৈ আছে। ধাৰাবাহিকভাৱে অসম বিৰোধী চক্ৰ এটা বা উত্তৰ পূব বিৰোধী চক্ৰ এটাৰ তৎপৰতাৰ ফলত উত্তৰ পূৰ্বাঞ্চলৰ থলুৱা যুৱক যুৱতী বঞ্চিত হ'ব লগা হৈছে। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ইয়াৰ প্ৰতিবাদ সাব্যস্ত কৰি আহিছোঁ। অসমৰ সমাজ জীৱনত শক্তিশালীভাৱে ইয়াৰ বিৰুদ্ধে জনমত ধ্বনিত হৈছে, কিন্তু আজিকো প্ৰতি চৰকাৰ বা এই প্ৰতিষ্ঠানসমূহে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই। আমি দাবী উত্থাপন কৰোঁ চৰকাৰৰ ওচৰত যে সীমিত সংখ্যক সংস্থাপনৰ সুবিধা থকা অসম বা উত্তৰ পূৰ্বাঞ্চলৰ থলুৱা নিবনুৱাৰ স্বাৰ্থত উত্তৰ বা পূব উত্তৰ পূব অঞ্চলৰ বাবে অসমৰ কাৰণে এটা সুকীয়া নিয়োগ নীতি প্ৰণয়ন কৰাটো আজিৰ সময়ৰ দাবী, আৰু এই দাবীত আগন্তুক সময়ছোৱাত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আন্দোলনৰ কাৰ্যসূচী তীব্ৰতৰ কৰিম। একে সময়তে আজি পৰ্যায়লৈকে 100% থলুৱাৰ দাবী ইতিমধ্যেই বিভিন্ন সময়ত শক্তিশালীভাৱে উপস্থাপন কৰি অহা হৈছে, যদিও বিভিন্ন প্ৰতিষ্ঠানে, বিভিন্ন চৰকাৰী অৰ্ধ চৰকাৰী প্ৰতিষ্ঠানে এই বিষয়টো অৱহেলিত কৰি অহা পৰিলক্ষিত হৈছে। ইয়াৰ বিৰুদ্ধে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আগন্তুক সময়ছোৱাত আমি শক্তিশালীভাৱে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিম, আৰু অহা জেঠ মাহৰ পৰাই অসমস্থ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত চৰমপত্ৰ প্ৰদান কৰা হ'ব, আৰু এই চৰমপত্ৰৰ সকীয়নি যিসকলে অৱহেলা কৰিব সেইসকলৰ বিৰুদ্ধে প্ৰত্যক্ষ প্ৰতিৰোধ সংগ্ৰামত আমি জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে নামি পৰিম। উল্লেখ্য যে যিখিনি সময়ত সংস্থাপনৰ অভাৱত অসম তথা উত্তৰ পূব ভাৰতৰ লক্ষ লক্ষ যুৱক যুৱতী হতাশাগ্ৰস্ত হ'বলগীয়া হৈছে, সেইখিনি সময়তে অসমত কৰ্মৰত বিভিন্ন প্ৰতিষ্ঠানত থলুৱা নিবনুৱাসকল নিযুক্তিৰ ক্ষেত্ৰত চূড়ান্তভাৱে বঞ্চিত হ'বলগীয়া হোৱাটো বৈষম্যৰ চূড়ান্ত উদাহৰণ বুলি পৰিষদে ক্ষোভ প্ৰকাশ কৰে। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।